ভাৰতৰ পূৰ্ব দিশৰ সূৰ্য উঠা দেশ অসম, চিৰসেউজ ওখ চাপৰ পৰ্বত পাহাৰ, নদ নদীৰ উত্তাল তৰংগ আৰু বাৰে বৰণীয়া বন বিহগৰ সুমধুৰ কুজনৰ ৰম্য কাননৰ এক অনাবিল ৰমণীয় কমনীয় মুহূৰ্ত। গগনচুম্বী পাটকা অতিক্ৰম কৰি অহা এদল মানুহে এই সূৰ্য উঠা অসমৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ মাটিৰ মোহত বন্দী হৈ ৰ'ল চিৰদিনৰ বাবে। এই দলটোৱে পাতনি মেলিলে গাঁও, নগৰ, ৰাজ্য আৰু ৰাজধানী। দলটোক নাম দিয়া হ'ল আসম বা আহোম। পৰ্বতে ভৈয়ামে বিৰাজিত হৈ থকা সাত ৰাজৰ পৰালি পেলাই প্ৰশাসনৰ বাকজৰি এক ৰাজৰ অধীনলৈ আনিলে। সেয়া হৈছে অসমত আহোম ৰাজত্বৰ প্ৰতিষ্ঠাৰ কথা। অসমত আহোম ৰাজত্বৰ প্ৰতিষ্ঠা হোৱাৰে পৰা শিৱসাগৰ এক বিশেষ বিভূষণেৰে বিভূষিত হৈ আহিছে। আহোমৰ প্ৰথম ৰাজধানী চৰাইদেউ তাৰ পৰৱৰ্তী কালত চৰগুৱা আৰু গড়গাঁও বিধৌত হৈ অসম বুৰঞ্জী সমৃদ্ধ হ'ল। গড়গাঁও অতীত অসমৰ স্নায়ু কেন্দ্ৰ, ডেৰ শতিকাজোৰা আহোম ৰাজ্যৰ ৰাজধানী। ফাৰ্চী বুৰঞ্জীবিদৰ দৃষ্টিত গড়গাঁও পৃথিৱীৰ অদ্বিতীয় বিতুপন নগৰ আছিল। ভিতৰগড় আৰু দখাৱৈযুক্ত ৰাজগড়ে মূল নগৰখন সুৰক্ষিতৰূপে আগুৰি আছে। কলঞ্চুপাৰ, শিৱপুৰ, ৰংপুৰ নামেৰে শিৱসাগৰ অলংকৃত হৈ আহিছে। ইয়াৰ ইতিহাস আজিও কয় শিৱসাগৰৰ শিৰৰ কীৰ্তি শিৱদৌলে, পাহাৰীয়া ৰাজধানী চৰাইদেউৱে আৰু গড়গাঁৱৰ কাৰেংঘৰে। শিৱসাগৰ অসমীয়া ভাষা, সাহিত্য, সংস্কৃতি আৰু বুৰঞ্জীয়ে পৰখা নগৰ। ডক্টৰ লীলা গগৈৰ সেই কবিতা লগা ভাষাত ক'বলৈ হ'লে শিৱসাগৰ দিগন্ত প্ৰসাৰী বাধাহীন উৰ্মিমালা। সুনীল নীলিম ৰাশি, ফেনিল চঞ্চলতা নাই, গাম্ভীৰ্য আছে, উত্তাল তৰংগ নাই, সৰু বৰ ঢৌ আছে, অসীম বিস্তৃতি নাই, সৌন্দৰ্যবোধ আছে। শিৱসাগৰৰ প্ৰাচীন নাম কলঞ্চুপাৰ। কলংপাৰৰ মানুহ আনি বাস কৰিবলৈ দিয়াৰ ফলতেই কলঞ্চুপাৰ নামৰ উৎপত্তি বুলি কোৱা হয়। শিৱসিংহ চাওফাৰ পত্নী অম্বিকাই কলঞ্চুপৰীয়া গোহাঁই গাঁৱৰ সমীপত সাগৰৰ এচামুচ নীলাপানীৰ গভীৰতা আৰু বিশালতাৰে পুখুৰী খন্দাই নিজ স্বামীৰ নাম যুগমীয়া কৰাৰ প্ৰয়াস কৰি পুখুৰীৰ নাম থলে শিৱসাগৰ। পাৰেৰে সৈতে পুখুৰীৰ মাটিকালি 194 পুৰা। Thank you.
মণিপুৰৰ বিষয়েতো ক'বলৈ গ'লে বহুত দীঘলীয়া কথা। চমুকৈ ক'বলৈ হ'লে ইয়াৰ সম্পৰ্কত মোৰ দুটা মনৰ কথা কৈ খুজিছোঁ। আপোনালোকে জানে অলপতে ৰংপুৰৰ 300 বছৰীয়া এটা ইতিহাস পালন কৰা হ'ল, 300 বছৰ পালন কৰা হ'ল। আৰু এই 300 বছৰ পালন কৰোঁতে ৰংপুৰৰ যিবিলাক ঐতিহ্য বা যিবিলাক আহোম ৰজাসকলে নিৰ্মাণ কৰা দৌল পুখুৰী ইত্যাদি এই গোটেইবিলাকৰ উন্নয়নৰ কাৰণে কাম কৰিছে। আৰু দৰাচলতে অকল ৰংপুৰৰ এই শিৱসাগৰ নগৰখন বা জয়সাগৰ এইডোখৰেই নহয়, গোটেই মহকুমা জুৰি আহোমসকলৰ বহুতো কীৰ্তিচিহ্ন এতিয়াও অৱহেলিত হৈ পৰি আছে। সেইবিলাক এতিয়ালৈকে সম্পূৰ্ণৰূপে উদ্ধাৰ কৰা হোৱা নাই বা সেইবিলাকৰ সংৰক্ষণৰ ব্যৱস্থাটো কৰা হোৱা নাই। সেইকাৰণে মই ভাবোঁ যে ইয়াৰ যিটোক আমি হেৰিটেজ বুলি কওঁ, হেৰিটেজ নগৰ মানে এখন ঐতিহ্য বা বুৰঞ্জীমূলক নগৰ হিচাপে শিৱসাগৰক ৰক্ষণাবেক্ষণ কৰাটো ভাৰত চৰকাৰেই কৰ্তব্য। অসম চৰকাৰেও তাৰ লগত জড়িত হ'ব পাৰে, যদিও আৰ্কিঅলজিকেল ডিপাৰ্টমেণ্টটো ভাৰত চৰকাৰে চলায়। কিন্তু সেই দিশত কিছু কিছু কাম হৈছে, যেনে ধৰক এতিয়া অলপতে মৈদাম খান্দিলে। এই মৈদাম খন্দা নখন্দা লৈও বহুত কথা আছে, হ'লেও অলপ আগবাঢ়িছে, কিন্তু কৰিব লগা গোটেইখিনিয়ে আছে। কিন্তু ৰংপুৰ সম্পৰ্কত মই চিন্তা কৰা যিটো দিশ, মই যিটো কথা ক'বলৈ পালে মানে ভাল পাওঁ, সেইটো হ'লগৈ কি, একালত অসমৰ ৰাজধানী আছিল আৰু অসমীয়া মানুহৰ যিটো আমি আদৰ্শাত্মক ৰূপ বুলি ক'ব পাৰিম, সেইটো এই শিৱসাগৰতে আছিল, ৰংপুৰতে। অসমৰ অসমীয়া ভাষা, অসমীয়া মানুহৰ কৃষ্টি সংস্কৃতি, আচাৰ ব্যৱহাৰ, এই গোটেইখিনি শিৱসাগৰ বা ৰংপুৰৰ পৰা ওলাই গোটেই অসমত বিয়পি পৰিছিল এটা সময়ত। স্বাভাৱিকতে ইয়াৰ লগত যিটো অসমীয়া মানুহৰ মানসিকতা বা চিন্তা, সেইটো এই শিৱসাগৰতেই জন্ম হৈছিল বুলি ক'ব পৰা যায়। আপোনালোকে অকণমান মন কৰিলে দেখিব, অৰুণোদয়ৰ পৰা আৰম্ভ কৰি ইয়াতে আৰম্ভ হৈছিল, বা বিভিন্ন পণ্ডিতসকল হেমচন্দ্ৰ বৰুৱা কয়, মহেশ নায়ক কয়, ডিম্বেশ্বৰ নায়ক কয়, এইবিলাক ইয়াৰ পৰা ওলাই গৈছিল। গতিকে চিন্তাৰো কেন্দ্ৰ এটা আছিল। শিৱদৌলে আজিও উন্নত শিৰে স্বাক্ষৰ বহন কৰিছে এটা জাতিৰ শৌৰ্য বীৰ্য তথা স্থাপত্য ভাস্কৰ্যৰ। শিৱসাগৰ চহৰৰ দিশৰ পৰা শিৱদৌললৈ যোৱাৰ মূল প্ৰৱেশ পথ থকাৰ উপৰিও শিৱসাগৰ পুখুৰীৰ ফালৰ পৰাও শিৱদৌললৈ অহাৰ প্ৰৱেশ পথ আছে। শিৱসাগৰৰ শিৱদৌল অসমৰ ভিতৰত আটাইতকৈ ওখ দৌল। ইয়াৰ উচ্চতা 180 ফুট। শিৱদৌলৰ কলচীটো 7 ফুট ওখ। এই শিৱ মন্দিৰত নিতৌ অগণন মানুহৰ সমাগম ঘটে। দূৰ দূৰণিৰ পৰা মানুহ আহি এই শিৱদৌলত পূজা অৰ্চনা কৰেহি। এনে আমি গোটাই তাৰমানে পুৰণা ইতিহাসখিনি চাব আহিছোঁ আৰু। যেনে ধৰি লওক হেৰি চাই আহিলোঁ, চৰাইদেউ চালোঁ, তাৰপৰা ৰংঘৰ, কাৰেংঘৰ, তাৰ জয়দৌল, শিৱদৌল, এইখিনি চাব আহিছোঁ আৰু। এতিয়ালৈকে ভালেই লাগি আছে, পূৰা সম্পূৰ্ণ চোৱা হোৱা নাই অৱশ্যে আমাৰ। আমি এতিয়ালৈকে যিখিনি চাইছোঁ ভালেই লাগি আহিছে। প্ৰথমে আমি গৈ চুকাফাতে গৈছোঁ, তাত পাৰ্ক চাম বুলি, তাৰপৰা এতিয়ালৈ আৰু। আগতে আমি অহা নাই অৱশ্যে, এতিয়া যিখিনি দেখিছোঁ ভাল লাগিছে। কিন্তু তেজপুৰ কিন্তু অলপ লেতেৰা হয়, তেজপুৰ অলপ যিকোনো বস্তু ৰাখিছে অলপ চাফা পৰিষ্কাৰকৈ ৰাখিছে আৰু। কিন্তু ইয়াত আপোনাৰ দেখিছোঁ গছৰ পাত চাত ৰাস্তা চাস্তা পূৰা মানে লেতেৰা হৈ যাব। তেজপুৰ শিক আমি এতিয়া ক'ব পাৰিম যে তেওঁলোকো আহক চাওক, ইয়াৰ যি যেনেকৈ সজাইছে এতিয়া পাৰ্ক চাৰ্ক বনাইছে, এইখিনি চাই যাওক সৰু সৰু ল'ৰা ছোৱালীখিনি। যথেষ্টখিনি মানুহ আহিছে এতিয়া আমাৰ লগত। শিৱসাগৰ পুখুৰীৰ পাৰত ৰাণী অম্বিকাই 1734 চনত নিৰ্মাণ কৰা শিৱদৌলৰ কাষতে আছে দেৱীদৌল আৰু বিষ্ণুদৌল।
শিবসাগর পুখুরীর পারত অবস্থিত বিষ্ণু দলতো বৈষ্ণবভক্ত সকলে পূজা অর্চনা করে। हम लोग केरला से आया, कनाडा से आया, आंध्र से आया, दो तीन स्टेट का है हम लोग। ये मंदिर देखने के लिए आया था, बहुत दिन से सोच रहा था मंदिर देखना है, तो चांस मिला अभी आ गया। बहुत फंडास्टिक फाइन, इतना अच्छा सॉलिड जगह कहीं देखा नहीं अभी आसाम में। मैं आंध्र प्रदेश का हूँ, मैं यहाँ पे जोरहाट में 3 साल से रहता हूँ। हमें पहले बार मौका मिला यहाँ पे आने के लिए। ये मंदिर जैसे देख के बहुत अच्छा लगा, यहाँ पे शिव जी का मंदिर है करके। यहाँ पे कुछ लोग बाबा लोग से भी हमने पूछा है क्या है इसका हिस्ट्री क्या है, तो बाबा लोग ने बोला यहाँ पे जो गुहा है उसका अंदर शिव का एक्चुअल लिंग है, लेकिन वो तो हमको दिखाई नहीं दिया। जो बाहर से जो लगा हुआ है उसी को देख के काफ़ी अच्छा लगा। पर मेंटेनेंस इतना तो अच्छा नहीं है वहाँ का, यहाँ का तो फिर भी यहाँ पे बहुत कुछ ज़रूरत है करने का, मेंटेनेंस करने के लिए। सिचुएशन में यहाँ पे इतना पीसफुल जगह में है तो इसे हमें बहुत अच्छा लगा। শিৱসাগৰ পুখুৰীৰ পশ্চিমৰ কাঠপাৰত টাই যাদুঘৰ শিৱসাগৰৰ এক উল্লেখযোগ্য কীৰ্তিচিহ্নত পৰিণত হৈছে, য'ত আহোম যুগৰ বহুতো দুষ্প্ৰাপ্য সম্পদ সংগ্ৰহ কৰা আছে। শিৱসাগৰ চহৰৰ পৰা কিছু দূৰ উত্তৰলৈ গ'লে দৰিকা নদীৰ পাৰত দেখা পোৱা যায় শিৱসিংহৰ উদ্যান। শিৱসাগৰ চহৰক সংবৰ্ধন কৰাৰ পৰিকল্পনাৰে নিৰ্মাণ কৰা শিৱসিংহৰ উদ্যান উল্লেখনীয়। শিৱসাগৰ নগৰৰ দ্বিতীয় সৰ্ববৃহৎ শিৱসাগৰ পুখুৰীৰ পাৰ চাৰিটাৰ নিজস্ব বৈশিষ্ট্যপূৰ্ণ নাম আছে। শিৱসাগৰ চহৰৰ শিৱদৌল অতিক্ৰম কৰি গৈ শিৱসাগৰ পুখুৰীৰ পাৰত দেখা যায় পৰ্যটক বিষয়াৰ কাৰ্যালয়। উজনি অসম মই শিৱসাগৰ এখন পুৰণা চহৰ। এই চহৰৰ পৰাই আহোমসকলে 600 বছৰ ৰাজত্ব কৰিছিল, আৰু তেওঁলোকৰ 600 বছৰ ৰাজত্বকালত নানা ধৰণৰ মঠ মন্দিৰ পুৰণি কীৰ্তিস্তম্ভ আছে, আৰু সেইবিলাক চাবলৈ বাহিৰৰ মানুহ ইয়ালৈ যথেষ্ট সংখ্যক আহে। তাৰ ভিতৰতে শিৱসাগৰ টাউনত শিৱসাগৰ পুখুৰী আৰু ইয়াৰ পাৰত 3টা দৌল আছে, দেৱীদৌল, বিষ্ণুদৌল, শিৱদৌল। শিৱদৌলটো ভাৰতবৰ্ষৰ ভিতৰতে আটাইতকৈ ওখ দৌল বুলি মানুহে বিশ্বাস কৰে। বিদেশী পৰ্যটকো আহে, তেওঁলোক বিশেষকৈ অষ্ট্ৰেলিয়া, আমেৰিকা,
আৰু লণ্ডনৰ পৰা বহুত মানুহ আহে। যিখিনি মানুহ ইংলেণ্ডৰ পৰা আহে তেওঁলোকৰ এটা ধাৰণা আছিল যে আমাৰ ভাৰতবৰ্ষত এটা সময়ত ব্ৰিটিছে ৰাজত্ব কৰিছিল, আমাৰ অসমৰ এশ বছৰ কালত ৰাজত্ব কৰিছিল তেওঁলোকে। সেই এশ বছৰ কালত তেওঁলোকে প্ৰথম চাহ খেতি ইয়াতেই কৰিছিল আৰু সেই তেওঁলোকৰ ককাদেউতাৰ খাতে যিহেতুকে সেই সময়ত হাতী চিকাৰ কৰিছিল বা চাহ খেতি কৰিছিল, সেইখিনি মেমৰিখিনি তেওঁলোকে চাবৰ কাৰণে ইয়ালৈ আহে। তেওঁলোকে ইয়াত আমি থকাৰ ব্যৱস্থা আছে, ইয়াত এটা আমাৰ টুৰিষ্ট লজ আছে য'ত নেকি আমি দহজন মানুহ একমডেশ্যন দিব পাৰোঁ আৰু ইয়াৰ উপৰিও আমি আৰু এটা যথেষ্ট সংখ্যক টুৰিষ্ট তাতে আমি একমডেশ্যন দিব পাৰোঁ। তাৰ কাৰণে এটা ফুল ষ্টৰী টুৰিষ্ট লজ বনাই আছোঁ আৰু সেইটো অলপতে সম্পূৰ্ণ হ'ব। আৰু তেওঁলোক আহিলে আমি তেওঁলোকক নিজে গাড়ী মটৰ ঠিক কৰি তেওঁলোকৰ লগত গৈ আমি দেখুৱাই দিয়া ব্যৱস্থা আছে। নাতি দূৰত পাহাৰৰ বক্ষ ফালি ওলাই অহা দিখৌ নদীৰ দক্ষিণত তাহানিৰ ৰংপুৰ নগৰ। অসমৰ পৰ্যটনৰ ভূচিত্ৰাৱলী মেলিলেই দেখা যায় ঐতিহাসিক ৰংপুৰৰ সুন্দৰ ছবিখন। ৰংপুৰ সম্পৰ্কে মই কবিতাও লিখিছোঁ, বুৰঞ্জীক ভাল পাওঁ। মই বুৰঞ্জীক কবিতাত মই আনিবলৈ চাইছোঁ। বুৰঞ্জীৰ এক পৃষ্ঠা, ৰৈ ৰৈ বুৰঞ্জীৰ পৃষ্ঠা এটাই চিঞৰে, মই ইয়াতেই আছিলোঁ, মই ইয়াতেই আছোঁ। পুৰা তত্ত্ব খান্দি চাচোন মোৰ মেটমৰা বুকু, টেঙা বাৰী অতীত স্মৃতি, দিখৌ তই বহুবাৰ সলালি হুতি, নামদাং একেবাৰে নীৰৱ হলি দেখোন, ৰূপহীৰ বিহুনাচ নেচাওনে বাকৰিত, ঝনঝনকৈ ভাগি পৰিছে পথৰুৱা মাত, ৰৈ ৰৈ বুৰঞ্জীৰ পৃষ্ঠা এটাই চিঞৰে। আকাশৰ খটখটি বগাই এদিন সৰগৰ দেউ হেনো আহিছিল নামি, পাটকাই বগুৱাবাই চেৰাই দৈ, সপোনত এটা ভাষা এটা জাতি এটা সংস্কৃতি, যুগে যুগে মাতৃৰ পূজাত হিয়াৰ অঞ্জলি, নদীয়ে সলাই হুতি বাগৰে সময়, পিতনিত চহৰ চহৰত মহানগৰ, তেলৰ সোঁতত উটিভাহি সভ্য হয় চহৰ, খহি পৰে প্ৰাচীন ইটাৰ দেৱাল, গোপন সুৰংগৰে ওলাই যায় মৈদামৰ অসহ্য বিভূতি, উচপি উঠে কাৰেং তলাতল ৰংঘৰ ৰূপহী, পুৰাতত্ত্ব খান্দি চাচোন মোৰ মেটমৰা বুকু, মুঠি মুঠিকৈ হৰি পৰিব অতীত, মই ইয়াতেই আছোঁ, মই ইয়াতেই আছিলোঁ। ৰঙে ৰসে ভৰপূৰ ৰঙৰ ৰস ঘৰা ৰংপুৰৰ ৰংঘৰ যেন জীৱন্ত প্ৰতীক। ৰূপহী পথাৰ ৰংপুৰ নগৰৰ অলেখ ৰূপকথাৰে সগৰ্ভাই শুনি সোণালী দলিচা, ৰং ৰূপ ৰসেৰে সজীৱ আহোম যুগৰ এখন ৰাজকীয় ক্ৰীড়াংগন, আধুনিক যুগৰ অলিম্পিয়াড। ৰূপহী পথাৰৰ হাতীমহৰ যুঁজ, বাঘঘোঙৰ যুঁজ আৰু মাল যুঁজৰ দপদপনিত ৰংপুৰ নগৰত মৃদু ভূঁইকপৰ জোকাৰণি উঠিছিল। ৰজা প্ৰজা সকলোৱে নয়ন ভৰি সেই খেল উপভোগ কৰিছিল। শিৱসাগৰৰ ৰংঘৰ 1746 খ্ৰীষ্টাব্দত চাওফা প্ৰমত্ত সিংহই নিৰ্মাণ কৰাইছিল। থলুৱা অসমীয়া আৰু মোগল পাৰ্চী স্থাপত্যৰ সংমিশ্ৰণত নিৰ্মাণ কৰা ৰংঘৰৰ টোপ দুটা আৰু ছালখন অসমীয়া থলুৱা ঘৰৰ আৰ্হিৰ। দুৱাৰ খিৰিকীবোৰ মোগলাই আৰ্হিৰ বুলি বুৰঞ্জীবিদ ডক্টৰ লীলা গগৈয়ে উল্লেখ কৰিছে। টাইসকলৰ পৰম্পৰা অনুসৰি ঘৰৰ মুধচৰ ফালে দুৱাৰ ৰখা ৰংঘৰৰ দুৱাৰখন দক্ষিণ দিশত মুধচৰ ফালে থকা। ৰংঘৰৰ দুই মূৰে দুটা সৰ্পাকৃতিৰ মগৰ সংযোজন কৰা আছে। ৰংঘৰৰ মুধচত সৰু সৰু তিনিটা শিৱদৌল আছে। দুই মহলাযুক্ত ৰংঘৰৰ ওপৰ মহলালৈ 1 কুৰি 15টা খটখটি বগাই যোৱাৰ ব্যৱস্থা আছে। এই ৰংঘৰৰ বাকৰিতে গছতলৰ বিহুৱে ৰাজকীয় মৰ্যাদা লাভ কৰিছিল।
আগৰ কালত এই ৰংপুৰেই অসমৰ ৰাজধানী আছিল দ্বিতীয়খন ৰাজধানী গতিকে ইয়াৰ পৰাই সকলো ৰাজকাৰ্য পৰিচালনা কৰা হৈছিল কিন্তু বৰ্তমান সময়ত সেই ঐতিহ্যটো নিশ্চয় নাথাকিব কাৰণ গোটেই ব্যৱস্থাটো এতিয়া সলনি হৈছে কিন্তু ইয়াৰ এটা অন্য ঐতিহ্য আছে সেই ঐতিহ্যটো কথা নিশ্চয় ক'ব লাগিব যে এই ৰাজধানী নগৰখনক ভিত্তি কৰিয়েই এই অসমৰ সাংস্কৃতিক কিছুমান কাৰ্যকলাপ ইয়াত অনুষ্ঠিত হৈছিল যেনেদৰে এতিয়া ইয়াৰ ৰংঘৰ আছে ওচৰতে ৰংঘৰত খেল ধেমালি নৃত্য গীত এইবিলাকৰ ব্যাপক আয়োজন চলিছিল সেই সময়ত তাৰপিছত অন্য ক্ষেত্ৰতো বিদেশী ৰজাসকল আহিলে কোনোবা তেওঁলোকক ভাওনা নৃত্য গীত আদি প্ৰদৰ্শন কৰি তেওঁলোকক আনন্দ যোগাইছিল এনেকুৱা ধৰণৰ নৃত্য গীতৰ এটা পৰম্পৰা আমি এই অঞ্চলত চলি থকা আমি দেখিবলৈ সেই সময়ত জানিছিল মানে তেনেকুৱা আছিল বুলি গতিকে সেই বস্তুটো বৰ্তমান সময়ত ৰক্ষিত হৈছে বুলি আমি তেনেদৰে ক'ব নোৱাৰোঁ কাৰণ ৰাজধানী নগৰ অন্ত পৰাৰ লগে লগেই আমাৰ কি হ'ল সেই পৰম্পৰাটো প্ৰায় বন্ধ হৈ গ'ল ইয়াত গোটেইখন অৰণ্যৰে ঢাক খাই পৰিলে কাৰেং দৌল দেৱালয় প্ৰায়বিলাক ভাগি ছিগি গ'ল গোটেই নগৰখন অৰণ্যৰ মাজত সোমাই পৰিল সেইকাৰণে সেই পৰম্পৰাটো এই ৰাজধানী চহৰখনত ৰক্ষিত তেনেদৰে নহৈছিল কিন্তু বৰ্তমান সময়ত কিছুমান অনুষ্ঠানে সেই পৰম্পৰাটো বজাই ৰাখিবৰ কাৰণে যত্ন কৰিছে যেনেকৈ ৰংঘৰৰ বাকৰি তেতিয়া সাত ভনীৰ উৎসৱ উদযাপন কৰিছিলে তাৰ জৰিয়তেও নৃত্য গীত বিভিন্ন জনগোষ্ঠীক পাহাৰ ভৈয়ামৰ বিভিন্ন শিল্পী দলক আমন্ত্ৰণ কৰি আনি নৃত্য গীত অনুষ্ঠিত কৰিছিলে আৰু ৰংপুৰৰ 300 বছৰীয়া উৎসৱৰ সময়তো বহুতো খেল ধেমালি হাতী দৌৰ ঘোঁৰা দৌৰ চৰাই যুঁজ এনেকুৱা ধৰণৰবিলাক অনুষ্ঠিত কৰি পূৰ্বৰ সেই পৰম্পৰাটো বজাই ৰাখিবলৈ এটা চেষ্টা কৰিছিল তাৰপিছত এনেও ইয়াৰ আশে পাশে আমি বিহু দল হুঁচৰি আদি পৰিৱেশন কৰা আমি দেখিছোঁ অন্য নৃত্য গীতো তেনেকৈ পৰিৱেশন কৰা দেখিছোঁ গতিকে তেনেকুৱা এটা যে মানুহবিলাকৰ অন্তৰত এটা ভাৱ আছিল যে আগতেই নগৰখন এনেকুৱা ধৰণৰ নাচ গানেৰে ভৰপূৰ আছিলে গোটেই ৰাজধানী চহৰ আছিলে সেইকাৰণে এতিয়া মানুহবিলাকৰ এটা প্ৰচেষ্টা হৈছে যে নগৰখনত আমি তেনেদৰে এই অঞ্চলটোত অন্ততঃ নগৰ এতিয়া নহ'লেও আমি নৃত্য গীতৰ গীত মাতৰ এটা যাতে পৰিৱেশ এটা যাতে সৃষ্টি হয় তাৰ কাৰণে চেষ্টা কৰিছে মানুহবিলাকে সময় পাৰ হৈ যায় বৰ্তমান অতীত হয় বৰ্তমানৰ চিহ্ন ৰৈ যায় সময়ৰ বুকুত যুগৰ সাক্ষী হৈ
সময়ের চিন বিচারি কেতিয়াবা মন উদ্গ্রীব হয়। সময়ের চিন বিচারি যদি আহোম ইতিহাসের বুকু ফালি চা যায়, তেতিয়া দেখা যাব শিবসাগরের বুকুতেই ইতিহাসের বিরল 600 বছরীয় গৌরবময় আহোম রাজত্বর বিজয়স্তম্ভ, কীর্তিচিহ্ন, শিবদৌল, শিবসাগরের পুখুরী, রংপুরের তলাতল ঘর, রংঘর, এইবিলাকে বর্তমানেও মানব মনত চিন্তার অবতারণা করে, মন আকাশত শিহরণ তুলে। কেনে এক চিত্ত চমৎকারী ঐতিহ্যরে মহিয়ান এই রং।